মই ফলো কৰা ব্যক্তিৰ ভিতৰত এওঁ এজন এখেত এজন খুব এটা সুন্দৰ কাম কৰি আছে মহৎ কাম কৰি আছে আচলতে মই দাদাৰ পৰা এটাই কথা মানে জানিব বিচাৰিম জীৱনটোনো কি জীৱনটো কি আৰু সমাজৰ নামত উৎসৰ্গিত আৰু জীৱন মানে একো নাই কিন্তু সমাজৰ প্ৰতি যদি তুমি কৰি যোৱা সেইখিনি ভৱিষ্যতে তোমাৰ থাকি যাব মানে হয় হয় কিন্তু আমি প্ৰত্যেকে এইটো চেষ্টা কৰিব লাগে যাতে আমাৰ কিবা এটা যাতে পৃথিৱীখনত আহিছো কিবা এটা দি যাওঁ যাতে এইটো কেতিয়াও ক'ব নালাগে যে মই কি পাইছোঁ মই কি দিছোঁ সেই প্ৰশ্নটো কৰিব লাগে খুব সুন্দৰ ধন্যবাদ দাদা আৰু মোৰ এটা ইউটিউব চেনেল আছে অসমী বিতুপন ইউটিউব চেনেল অসমী বিতুপন ইউটিউব চেনেল বাৰু মই মানে তাৰ লক্ষ্য কৰা নাছিলো আজিৰ পৰা চাম বাৰু আপোনালোকেও চাব সকলোকে নমস্কাৰ জনালোঁ আপোনালোকৰ মৰম চেনেল যাতে এনেকৈ পাই থাকোঁ ধন্যবাদ থেংক ইউ